মই যেহেতু বৰ্তমান মনোজ বুঢ়াগোহাঁইৰ বাসগৃহত আছো, মাতৃ আছে মোৰ লগত, তেওঁৰ কথা মই কিছু কথা জানিবলৈ যত্ন কৰিম। কি ক'ব মোৰ এই মুহূৰ্তত যিহেতু সকলো ঘটনা এতিয়া পোহৰাই ওলালে আহিছে? তাকে এতিয়া চৰকাৰৰ পৰাও আমি কিবা এটা হেৰি বিচাৰিছোঁ। ল'ৰাকেইটা যেতিয়া নেকি ভৰিত গুলি লাগিলে, সিহঁতে কি কৰি খাব? যদি মানে সিহঁতে চৰকাৰে যদি নিদিয়ে, কিবা এটা হেৰি কৰিবলৈ লাগিবই, সংস্থাপন দিবই লাগিব। এতিয়া ইনকম কৰে ল'ৰাকেইটাই, ল'ৰাটোৱে সৰুটোৱে গাড়ী চলাই থাকে, সদায় গাড়ী চলাবলৈ যায়, সেইখিনি সময়তে গৈছে, পিকনিক খাবলৈ গৈছে বুলি মইতো নাজানো। পাছত ফোন আহিছে যে সিহঁতে বোলে ইয়াতে পিকনিক খাই আছিলোঁ, একেলগতে 5টা বজালৈকে আমি ইয়াতে আছোঁ ৰয়িঙতে বুলি ক'লে। তাৰ পাছত অখতো ক'লে গ'লগৈ কি সেইটো নাজানো, ইমান দেৰিলৈকে ঘৰলৈ নাই অহা বুলি আমি ফোন কৰিছোঁ, ফোন ৰিচিভ নকৰে। সেইটো কাৰণে মানে থানাত মানে এখন হেৰি দিবলৈ গৈছিলোঁ, মই এজেহাৰ দিবলৈ যোৱা নাছিলে। সিহঁতে মানে লোকেশ্যনটো ক'ত আছে সিহঁতে চাই দিব লাগে, আমাক কিবা এটা সহায় দিব লাগে। তাতে বোলে কোনোবা ধেমালিকে ফোন এটা কৰিলে, আমি আলফালে গৈ আছোঁ বুলি ফোন এটা কৰিলে বোলে, সেইটো কি মদ খাই মেলি কোৱা কথাহে? সিহঁতে পিকনিক যেতিয়া খাইছে খাবই আৰু আজিকালি ল'ৰাই। সেইখিনি কৰিবলৈ যাওঁতে মানে সিহঁতে সেইটো বাহানা বনাই আমাক এপ্লিকেশ্যন লিখিবলৈ দিলে, ঘৰৰ পৰা মাতি নিছে সিহঁতে, এনেকৈ এনেকৈ লিখক বুলি। ল'ৰাটোৱে কৈছে আমিতো এইটো লিখিব নোৱাৰোঁ এনেকৈ বুলি কৈছে, নহয় এনেকৈ লিখিব লাগিব এনেকৈ বুলি আমাক মানে হেৰি কৰিছে বুলি কৈছে ল'ৰাকেইটাই কওঁতে। অঁ, সেইখিনিয়ে আৰু। এতিয়াতো আমি ঘৰ ইনকমৰ ৰাস্তাটো আপোনালোকক ফৰ্চফুলি লিখা লিখোৱা নিচিনা হৈছে নেকি? 5খনকৈ লিখিব দিছে যেতিয়া, নাকচ কৰিছে 4খন, তাৰ 500খনহে একচেপ্ট কৰিছে বুলি কৈছে, তেতিয়াহ'লেতো বাইফৰ্চ কৰাই হৈছে। আমিতো এতিয়া গম নাপাওঁ ন ইমানখিনি যে কৰি দিব, পুলিচৰ সহায় বিচাৰি গৈ কেনেহে আমি এতিয়া ল'ৰাকেইটাক যদি তেতিয়াহ'লে আলফালে পঠিয়াই দিয়া ভাল আছিলে নেকি? আমাৰ এনেই মিছাকৈ যে সিহঁতে ঘূৰা হেৰিটো দি কেনে এতিয়া ল'ৰাকেইটাক যে গুলি কৰি দিলে, পুলিচৰ সহায় আমি কেনেকৈ ল'ম? তেতিয়াহ'লে চব ল'ৰাই আলফালে যাব তেতিয়াহ'লে। হয়, নিশ্চয়কৈ এটা কথা ক'ব লাগিব, যিটো এই ঘটনাই আচলতে আৰক্ষীৰ যি ফুফুলা স্বৰূপ সেয়া উদঙাই দিছে এই মুহূৰ্তত। মোৰ লগত আৰু ওচৰ চুবুৰীয়া আছে, মই তেওঁলোকৰ পৰা দুটা কথা জানিব বিচাৰিম। দাদা, কি ক'ব এই মুহূৰ্তত? এক আচৰিতজনক ঘটনা আচলতে ক'ব লাগিব। একচুৱেলি আচৰিতজনক ঘটনা, ল'ৰাকেইটা পিকনিক খাব গৈছিলে, তেওঁলোকে গাড়ী চলাই, তেওঁলোকে কণ্টেক্ট বেচিছত SCC বাছ চলাইছিলে, তাৰপৰা উলিয়াই দিলে ল'ৰাকেইটাক। উপায় নাপালেতো প্ৰাইভেট গাড়ী চলাই আছিলে, প্ৰাইভেট গাড়ী চলাই আছিলে। কালি ড্ৰাইভাৰবিলাকে মিলি পেলাই পিকনিক খালে বুলি কৈছে, পিকনিক খালে ফূৰ্তিতে কাৰোবাক ফোন কৰিলে বুলি কৈছে, 3টাৰ ভিতৰত কাৰোবাক মানে। এই মনোজৰ ঘৰ কিন্তু কোৱা নাই, মনোজৰ ঘৰত কোৱা নাই, আমি আলফালে গৈছোঁ এনেকৈ বুলি। সেয়া কথা তেওঁলোকে পৰিয়ালে মানে ভয় খাই পেলাই পুলিচৰ ওচৰ চাপিলে, থানাৰ ওচৰ চাপিলে, থানাই মানে ল'ৰাকেইটাক এনেকেনে কৈছে ঘৰলৈ আনিবলৈ, আমাৰ ক'ত আছে লোকেশ্যনটো মানে কৈ ঘৰলৈ আনিব লাগে। তাৰ ঠাইত আকৌ পুলিচে সহায় বিচাৰিছেতো ভুল হ'ব নোৱাৰে কেতিয়াও। পুলিচৰ ওচৰত নাচাবি, কাৰ ওচৰত চাবিব? আলফালে গৈছোঁ বুলি ল'ৰাই ডিমাণ্ড কৰিছে, পুলিচৰ ওচৰত নাচাবি, কাৰ ওচৰত চাবিব? পুলিচৰ ওচৰত কিবা অপৰাধ হ'ল নেকি, ভুল হ'ল নেকি তেওঁলোকৰ? তেওঁ ঘূৰাই অনাৰ ঠাইত এনকাউণ্টাৰ কৰি দিলে যে, ল'ৰাকেইটা এনকাউণ্টাৰ কৰি দিলে যে জীৱনৰ কাৰণে ঘূনীয়া হৈ গ'ল। এটা পৰিয়াল থকা ল'ৰা ছোৱালী থকা ল'ৰাকেইটা আজি ইনকম কৰি খাই আছিলে, বাছ চলাই আছিলে, হুলিত গুলি মাৰিছে, চিঞৰ দিনৰ কাৰণে পংগু হৈ গ'ল, গাড়ী কেনেকৈ চলাব, কেনেকৈ ইনকম কৰিব? সেইটো দায়িত্ব কোনে ল'ব? SPA ল'ব নেকি? সদিয়া SPA ল'ব নেকি? সদিয়া SPA লওক, ক্ষতিপূৰণ দিয়ক, সেইটো আমাৰ পৰিয়ালৰ ফালৰ ডিমাণ্ড। ধন্যবাদ। হয়, নিশ্চয়কৈ এই ঘটনাই বৰ্তমান চাঞ্চল্য সৃষ্টি কৰিছে, কিয়নো 3জনকৈ যুৱক ইতিমধ্যে এনকাউণ্টাৰ কৰা হৈছে। আৰু মনোজ বুঢ়াগোহাঁইৰ বাসগৃহত যদি মই উপস্থিত আছোঁ, তেখেতৰ পিতৃ আচলতে শাৰীৰিকভাৱে অসুস্থ, আৰু তাৰ বাবে দেখা গৈছে যে এইখন ঘৰ আচলতে তেখেত মনোজ বুঢ়াগোহাঁইয়ে নিজে আচলতে চলাই আছিলে। কিন্তু এই মুহূৰ্তত দেখা গৈছে যে আৰক্ষীৰ ফুফুলা স্বৰূপ ইতিমধ্যে উদঙাই পৰিছে সকলোৰে আগত, আৰু পৰিয়ালৰ সেয়া অভিযোগ যে আচলতে বলপূৰ্বকভাৱে এখন তেওঁলোকক এজাহাৰ দাখিল কৰোৱা হৈছে, আৰু তাৰপিছত এনেধৰণৰ ঘটনা আচলতে সজোৱাই পৰাই এই বেলেগ ফালে এটা এনকাউণ্টাৰৰ দিশ দিয়া হৈছে বুলি পৰিয়ালে ইতিমধ্যে অভিযোগ কৰিছে।